Mayor Basoni Nutil Sosanko Zuti Deka, Pod Bonsito, Sosanko Richati Brokuf, Sosanko Zuti Montepo, Pokriatumut Hal Nalaki, Vita Kokolok on Hokar Drahile, Vita Kokole Gome Napale, our Hitart of Potasar Joy Gom Napale Bulu Montepo, Romendra Naran Kolita Prosnoi, Futano, Areta, Belek Horner System Solicibly Montepo, Dadagiri System Solicit. সাংগঠনিক সম্পাদক মহোদয়ে নির্দিষ্ট পার্টিৰ হৈ মাত মাতে আৰু এনে পৰিস্থিতিত কিবা থাকিল নেকি দলটো ব্যক্তিগত সম্পৰ্ক থকাসকলৰ পক্ষ লৈছে দলে আৰু জয়ন্ত মল্ল বৰুৱাই পার্টিৰ দৰে কাম করিলে তেওঁলোকে এইবোৰত সোমাব নালাগিছিল নহয় বুলি মন্তব্য আৰু যাকে দিম বুলিছে তাকেই দিছে কেইবাটাও মন্তব্য আগবঢ়াইছে আৰু এটা খুব ফুচাৰ দেখিবলৈ পোৱা গৈছে সসাংক যুতি দেখাই মই বিচৰা সকলো পদ্ম সদায় পাম হেনুগা নহয় হয়তো দলে মোক ভাবিলে থাকে মই এটো ঠিক নহয় মানে মই যোগ্য নহয় অযোগ্য এখানে দলে মোক এটো দিয়া নাই আৰু প্ৰক্ৰিয়াটো মোৰ ভাল নালাগিল মানে এটা প্ৰক্ৰিয়া থাকে আমি বাছনি কৰো আমাৰ নেতা বাছনি কৰো নেতা বিলাকে মেয়ৰক বাছনি কৰে তেনেকৈ হয় আমাৰ বিধায়ক সকলক অন্ধকাৰত ৰাখিলে বিধায়ক সকলে গমে নাপালে মানে সিদ্ধাৰ্থ পথাৰ গমে নাপালে অগপ আমাৰ মিত্র ৰমেন কলটা তেওঁ প্ৰশ্নই সোধা নহল গতিকে এটা এটা বেলেগ ধৰণৰ এটা দাদাগিরি বুলি কব পাৰে তেনেকুৱা ধৰণৰ সিস্টেম এটা চলিছে আৰু যিবিলাক গাৰ্জেন যিবিলাক আমাৰ গাৰ্জেন আমাৰ সাংগঠনিক সম্পাদক মহোদয় তেখেতে নিজে যদি কোনোবা কেন্দ্ৰত ফিল্ডিং কৰে আৰু আপোনাৰ থাকিল নেকি দলটোত তেওঁলোকে পক্ষ লয় তেওঁলোকে ব্যক্তিগত কাবলত সম্পৰ্ক ভাল তেওঁলোকে পক্ষ লোৱা দেখা গৈছে জন্ত মল্ল ডাঙৰী আমাৰ অভিভাৱক জ্যেষ্ঠ তেওঁ মুখ্যমন্ত্ৰী ৰাজনৈতিক সচিব তেওঁ নিজে কেন্দ্ৰত লিখাকৈ কাম কৰিলে তেওঁলোকে এইবিলাক সম্ভৱ নালাগিছিল ছজন তোখন নহয় দিম বুলি যাকে দিম বুলি ইচ্ছা তেওঁলোকে তাকে দিছে আৰু সেইটো তেওঁলোকৰ ইচ্ছা অনুসৰি দিছে তেওঁলোকৰ যেতিয়া নিজৰ মানুহ দিব মন যায় বিভিন্ন পন্থা অৱলম্বন কৰে এতিয়া ক'ব যে ভোটত কম শশাংক টকা ভোট কম পালে কিবা কিবি বহুত কথা ক'ব কিন্তু ভোট যে ল'ব সেইটো জনাইছিল নেকি এম এল এ এম পিবিলাকৰ ভোট থাকে তেওঁলোকক প্ৰশ্ন সোধা হৈছিল নেকি গতিকে এইবিলাক অবান্তৰ কথা আজি হয়তো তেওঁলোকে মোৰ তুচ্ছ তাচ্ছিল্য কৰি মোৰ বিষয়ে কিবা এটা ক'ব তেওঁলোকে নোকোৱাকৈতো নাথাকে তেওঁলোকৰতো স্বভাৱ সিদ্ধ এইটোও কাম তেওঁলোকে লোকক তাচ্ছিল্য কৰা কামটো তেওঁলোকে সিদ্ধিগ্ৰস্ত তেওঁলোকে কৰিব কিন্তু তেওঁলোকৰ আৰু আজিকালি মানুহ বুজি পাইছে তেওঁলোকে দুর্নীতি নিবাৰণৰ কথা কয় তিনি মাহত গোটেইকেইটা 40 লাখ টকা 45 লাখ টকা কোনটো কাৰ দেউতাক বিজনেছমেন মোক কওকচোন কোনটো বিজনেছ কৰে কি ব্যৱসায় কৰে তেওঁলোকে ডাঙৰ ডাঙৰ বিল্ডিং বনালে যে মাষ্টৰ গোটেইকেইটাই কালি এম পি হৈছে চাৰিডলা বিল্ডিং 47 লাখ টকাৰ গাড়ী কি দুৰ্নীতিৰ কথা কয় তেওঁলোকে দলত বহুত মানুহ আছে দুৰ্নীতি নকৰাকৈ সেই দলৰ সেই কৰ্মীবিলাকৰ কাৰণে তেওঁলোকে আজি এই পদত আছে তেওঁলোকে দল কৰি থাকিব সদায় দলত থাকিব তেওঁলোকে দল কৰি থাকিব দলক চাৰ্ভিচ দিব সদায় থাকিব দিব খুজিলে 100টা কাৰণ বিচাৰি পাব দিব নোখুজিলে 100টা কাৰণ বিচাৰি ওলাব কাৰণ তেওঁলোকে উলিয়াই থাকিব তেওঁলোকে বিশ্লেষণ কৰি থাকিব মোক দিয়া নাই মই সেইটোৱে জানো মোক দিয়া নাই সভাপতি পদত থাকিলে তেওঁ যেতিয়া মই যেতিয়া আছিলোঁ একেলগে পাৰ্টি কৰিছিলোঁ দলত কাৰ্যালয় নাথাকাৰ পৰা তেওঁ আৰু মই আছিলোঁ দলত তেওঁতো মোক আকৌ দিব নোৱাৰিলে তেওঁ সেইটো পদত থাকি পেলাই যদি পুৰণা কৰ্মীখিনিক চাবই নোৱাৰে তেওঁ কিহৰ কাৰণে তেওঁলোকে এই দলত সেই পদত তেওঁলোকে আছে দলত যে মই বিচৰা সকলো পদ মই সদায় পাম সেনেকুৱা নহয়